त्रिपुरा पांच दिनियाको आरम्भ हब अहम विधानसभा शीतकालीन अधिवेशन यह अधिवेशन सरकार पंद्रह विधेयक आनबी जानवरा यार भर एक लाख निजुक्ति प्रक्रिया आरक्षी आईन और गो सुरक्षा आईनर संशोधन विधेयक उत्थापन हब कम्भ हम विधानसभा शीतकालीन अधिवेशन पांच दिनियाको आरम्भ हबलगिया शीतकालीन अधिवेशन एक पर्यंत पंद्रह विधेयक अहार तथ्य लाभ करिछे विधानसभा सचिवालय शीतकालीन अधिवेशन आहिबलगिया विधेयक सन्दर्भ देवबारे मुख्यमंत्री डॉ हिमंत विश्व शर्मा सदरी करिले एनेदरे আমার গভর্নমেন্টর সাপ্লিমেন্টারি ডিমান্ড থাকিব আমার তিন চারিখন বিল থাকিব পুলিশ যখন আমার আইন আছে তার সংশোধন হব শীতকালীন অধিবেশনত এক লাখ নিযুক্তি সন্দৰ্ভতো এক সিদ্ধান্ত গ্ৰহণ কৰা হ'ব যুগুত কৰা হ'ব নিযুক্তি প্ৰক্ৰিয়া সন্দৰ্ভত এক বিশেষ নীতি অধিবেশনত এইটো আটাইতকৈ ভাল খবৰ এইটোৱে হ'ব যে এক লাখ নিযুক্তিৰ পথটো প্ৰশস্ত হৈ যাব নহলেতো আগতে আমি নিযুক্তি দিম বুলি কওঁ কোনো ব্যৱস্থা নাছিল প্ৰথমবাৰ অসমত ব্যৱস্থা এটা হ'ব গৈ আছে ইপিনে বিগত বিধানসভাৰ অধিবেশনত গৃহীত হোৱা গো সুৰক্ষা আইনৰ ওপৰতো সংশোধনী বিধেয়ক আনিব চৰকাৰে এই সন্দৰ্ভত মুখ্যমন্ত্ৰীয়ে কলে আকৌ সংশোধন হ'ব যেনেকৈ আগতে যদি আমি গৰু ধৰাত কৰোঁ গাড়ীখন বিক্ৰী কৰি দিব নোৱাৰোঁ এতিয়া আমি এই আইনৰ সংশোধনৰ জৰিয়তে এটা আমি অধিকাৰ পাম যদি চোৰাং গৰু আমি পাওঁ গৰু কঢ়িওৱা যিখন ট্ৰাক সেইখন ট্ৰাক অসম চৰকাৰে বিক্ৰী কৰি দিব পাৰিব ইপিনে বিৰোধী কংগ্ৰেছ এ আই ডি এফেও বহুকেইটা জ্বলন্ত বিষয়ক লৈ বিধানসভাৰ মজিয়াত চৰকাৰৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সাজু হৈছে ভাস্কৰ জ্যোতি হাজৰিকাৰ সৈতে বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট